আচ্ছা, সাধারণত যদি দারিদ্র সীমারেখাৰ তলৰ যদি বিপিএল বিলো পভাৰ্টি লাইন চৰকাৰে বিভিন্ন বাসগৃহৰ সুবিধা আছে, এই ধৰণৰ কি যোগাযোগ কৰা হোৱা নাই নেকি? যে ঘৰ দিয়ে যে চৰকাৰে, পকী ঘৰ দিয়ে, পকী ঘৰ দিয়ে মানে এটা দিবা কেতিয়া নাছিলো, চবটো আধাৰ কাৰ্ড বানে বানে জমাই দিব দিছি দিছোঁ, ঘৰ দেখোন নাহিলে। কেতিয়া কৰিছিলে? কৰিব লাগে আহিন কাটিতে কৰছোঁ, বিধায়ক বা এই তেনেকুৱা লগ কৰিছিলে, এমএলএক লগ কৰিছিলে, দেখা কথা আৰু তেওঁলোকে প্ৰাপ্য বিষয় এটা, গতিকে এইটো কি কাৰণত ৰৈ যায় আচলতে? এইটো আচলতে ক'ব গ'লে মৰম কুমাৰ এনেকুৱা যে আমাৰ যিখন গাঁও পঞ্চায়ত আছে, গাঁও পঞ্চায়তত যিবিলাক বেনিফিচাৰী আছে অতি মানে বিলো প্ৰভাৰ্টি লাইনৰ, তেওঁলোকে যথোপযুক্ত সুবিধাখিনিৰ পৰা সদায় বঞ্চিত হৈ আহিছে। আৰু কেতিয়াবা আমাক তেনেকুৱা প্ৰগ্ৰেমবিলাকত যেতিয়া ৰাজহুৱা সভা হয় গাঁও পঞ্চায়তৰ, তেতিয়া আমাক মাতে, আমাক মাতিলে তেতিয়া আমি আমাক নিমন্ত্ৰণ যেতিয়া দিব আমি তাত গৈ উপযুক্ত মানুহখিনিৰ তালিকা আমি বনাই দিওঁ। আমাৰ যিবিলাক চকুত মানে নক্সা থাকি যায়, দৃষ্টিত পৰে, সেই মানুহখিনিক আমি তেওঁলোকক মানে লিষ্টবিলাক দি দিওঁ যে এই মানুহখিনি অতি বিলতি বিলো প্ৰভাৰ্টি লাইনৰ, গতিকে এওঁলোকৰ ঘৰ বা এওঁলোকৰ ৰেচন কাৰ্ড বা অন্যান্য যাৱতীয় যিবিলাক সুবিধা চৰকাৰীভাৱে আহে তেওঁলোকক প্ৰথমতে দিয়াৰ ব্যৱস্থা কৰক। কাৰণ সেই মানুহখিনি যেতিয়া উঠি আহিব, উঠি অহাৰ লগে লগে সমাজৰ এটা ষ্টেবল লাইফ এটা মানে সকলোৱে দেখা পাব, আৰু তেতিয়া নিশ্চয় গাঁওখনৰ একতাৰ বান্ধোনটো সদায় তল আৰু সৰু মানে ওপৰ এই দুটা পাৰ্থক্য নোহোৱা হ'ব। তেতিয়া মই ভাবোঁ যে এনেকুৱা ধৰণে পঞ্চায়তবিলাকে আমাৰ বহুত কিছুমান কেলেংকাৰীও জড়িত হৈছে পঞ্চায়তত, কিছুমান নিৰ্দিষ্ট ব্যক্তিৰ মানে ভাষ্যৰ ওপৰতহে পঞ্চায়তৰ কাম কাজবিলাক পৰিচালিত হয়, গতিকে এইটো অতি দুখজনক কথা। ভাতৃসংঘ বা এই অঞ্চলৰ এগৰাকী শিক্ষিত আৰু উদ্যমী যুৱ সমাজকৰ্মী হিচাপে নিদয় নাথৰ পৰিয়ালে বাসগৃহ পোৱাৰ উপযুক্ত বুলি আপুনি ভাবেনে নাভাবে? নিশ্চয় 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 মৰম কুমাৰ, এই নিদয় নাথৰ পৰিয়াল অতি গৰীব আৰু দুখীয়া পৰিয়াল হিচাপে তেওঁ এই বাসগৃহটো ভঙাচিঙা বাসগৃহ তাতে বাস কৰি আছে। আজিতো বেলেগ, আজি বহুত দেৰিয়ে হৈ গ'ল, তেওঁ আজিৰ পৰা প্ৰায় 15-20 বছৰ আগতে এই গৃহটো তেওঁ পাবৰ যোগ্য আছিলে মোৰ দৃষ্টিত, আৰু তেওঁ এইটো এতিয়ালৈকে কিয় পোৱা নাই তাৰ কাৰণে এইটো এটা মানে ভাবিব লগা কথা হৈছে। যদি মহানতে এটা আহ্বান জনায়, যদি যিহেতু আপুনি অতি অগ্ৰণী ব্যক্তি, চৰকাৰী পক্ষ দুই মেট হ'বলগীয়া নতুন চৰকাৰক যিবিলাক ছিষ্টেম থাকে, আৰু আমিও যে অন কেমেৰা এটা প্ৰতিশ্ৰুতি দিছোঁ, আমি হয়তো বহুতৰ কাৰণে কিবা আমাৰ সম্ভৱ নহয়, তো এই পৰিয়ালটোৰ কাৰণে যিখিনি সম্ভৱ সংবাদ মাধ্যমৰ জৰিয়তে হওক বা আমাৰ দিছপুৰতে হওক যিখিনি পদক্ষেপ ল'ব লাগে, আমি আমাৰ ভাতৃসংঘৰ লগত মিলি আমি ডেম'ক্ৰেচিভাৱে আমি অন কেমেৰা প্ৰতিশ্ৰুতি থাকিল যে আমি এটলিষ্ট নিৰ্বাচনৰ পৰিয়ালৰ পৰা আৰম্ভণি হওক এই কথাটো যে সমস্যাৰ সমাধান হ'ব লাগে। তো নতুন আহিব লগা চৰকাৰখনৰ প্ৰতি কোনখিনি আহ্বান থাকিব যে নিৰ্বাচনৰ এক্সাম্পল আজি আমি আহিছোঁ কাৰণেহে গম পাইছোঁ, আৰু গম পাইছোঁ আপোনাৰ কাৰণে মানে নৱনাথৰ কাৰণে ভাতৃসংঘৰ কাৰণে এই কথাটো অৱগত হ'লোঁ যে এনেকুৱা এটা পৰিয়াল আছে, যে কোনখিনি আহ্বান থাকিব যে কামবিলাক প্ৰেক্টিকেলি হ'ব লাগে, সঁচা অৰ্থত হ'ব লাগে, আৰু গ্ৰাউণ্ডত এটা আৰু ভাষণত এটা দুটা হ'ব নালাগে। চাওক, যিকোনো তাৰমানে হিতাধিকাৰী নিৰ্বাচন কৰোঁতে এতিয়া গাঁও এলেকাত যদি হয় গাঁও পঞ্চায়ত আছে, গাঁও পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ বা গাঁও পঞ্চায়তৰ সভাপতি বা আমাৰ যি তেনে গাঁও আঞ্চলিক পঞ্চায়ত তেওঁলোক বা জিলা পৰিষদ যিয়ে যেনেকৈ তেওঁলোকৰ কামৰ পৰিসৰ বা তেওঁলোকৰ যিটো কৰ্তৃত্ব সেইমতে কাম কৰিব লাগে, আৰু গাঁৱৰ যিটো আমাৰ ৱাৰ্ড মেম্বাৰ, ৱাৰ্ড মেম্বাৰে যাতে তেওঁৰ মানে এলেকাৰ যাতে কোনো উপযুক্ত হিতাধিকাৰী বঞ্চিত নহয় তেওঁ পদক্ষেপ ল'ব লাগে। ঠিক তেনেকৈ চৰকাৰৰ যিহেতু তাৰমানে চৰকাৰ আছে, চৰকাৰবিলাকে তেওঁলোকে কৰা কাম কাজখিনি তদাৰক কৰিব লাগে, আৰু মই আহ্বান ৰাখিছোঁ যাতে কোনো যে তথ্য অৱশ্যে তথ্যবিলাক দিয়াটো বা যি আইডি নাম্বাৰ লাগে সেইবিলাকো যাতে প্ৰত্যেকে মানে নিজৰ নম্বৰ লোৱাৰ কাৰণে বা আইডি নম্বৰ যত্নপৰ হওক, যত্নপৰ হৈ তেওঁলোকে নিৰ্দিষ্ট সময়ত নিৰ্দিষ্ট তথ্য মানে তথ্যৰে আবেদন কৰক, আৰু সেই আবেদনবোৰ কিন্তু চৰকাৰে একদম জুখি মাখি চালি জাৰি চাই কাৰ্যকৰী ব্যৱস্থা কৰিব লাগে কোনজন উপযুক্ত, আৰু নতুন চৰকাৰ যিখন আহিব তেওঁলোকে যাতে পুনৰ যাতে এই কাম কাজবিলাক লক্ষ্য কৰে, যাতে অন্তত আধাৰ কাৰ্ডেৰে জমা দিছে তেওঁলোকৰ কামবোৰ হওক বা যিবিলাক আগৰ পৰাই চলি আছে আৰু পাব লগা বহুত আছে যাতে সকলোখিনি পায়। ঠিক আছে, আৰু কেতিয়াবা এনেকুৱা হয় যেনেকৈ আপোনাৰ কাৰণে ভাতৃসংঘৰ কাৰণেহে আমি এই তথ্যটো পালোঁ, তো চৰকাৰৰ সেই পঞ্চায়তৰ হয় ব্যক্তি নিৰ্বাচনৰ পৰিয়ালৰ কথা গম নাপাব পাৰে, ধৰি ল'লোঁ হাইপ'থেটিকেলি ধৰি ল'লোঁ যে তেওঁলোকে গম নাপাব পাৰে, তেতিয়া
আপোনালোকৰ দৰে সংগঠন বা যিবিলাক ভাতৃসংঘ আছে তেওঁলোকৰো পৰামৰ্শ ল'ব পাৰে। চাওক যেতিয়া তাৰমানে আপোনালোকে যিটো কথা ক'লেই যে তাৰমানে কেতিয়াবা তেওঁলোকৰ দৃষ্টি তেওঁলোকৰ মানে জিলা পৰিষদেই হওক আঞ্চলিক পঞ্চায়তেই হওক বা তেনে গাঁও পঞ্চায়তেই হওক তেওঁলোকৰ দৃষ্টিত এইবোৰ ই নহ'লেও আমি অনুষ্ঠান হিচাপেই যেতিয়া আমি গাঁও সভাৰ এটা সুবিধা পাওঁ কিন্তু গাঁও সভা কি হয় কেতিয়াবা তাৰমানে আমি উপস্থিত থাকিব নোৱাৰোঁ অন্তত গাঁও সভাত যিবিলাকে সেইদিনা গাঁও সভাত সকলোৱে যাব সুবিধা পায় গাঁও সভাত গৈ কোনোবা মেম্বাৰৰ দৃষ্টিত বা সভাপতিৰ দৃষ্টিত কোনো হিতাধিকাৰী নিৰ্বাচিত নহ'লেও গাঁও সভাত উপস্থিত থকাসকলে এইজনে পাব লাগে এইজনক কিয় দিয়া হোৱা নাই এনেকুৱা কথা উত্থাপন কৰি তেওঁক দিয়াৰ কাৰণে নামবোৰ মানে বাছনি কৰিব লাগে। ঠিক আছে, আমাৰো এইখিনিতে দায়িত্ব আছে অকল যিখিনি মানে প্ৰতিনিধি নহয় প্ৰতিনিধিৰ বাহিৰেও এখন সভাৰ সুবিধা পাওঁ সেই সভাত প্ৰতিনিধি ইফাল সিফাল কৰিব পাৰে হয়তো নকৰিলেই তথাপিতো তেতিয়া আমাৰ কি আমিও কৰাৰ এটা সুবিধা আছে সেই সভাত যাব লাগে যাই আৰু এইটো তেতিয়াহে সম্ভৱ হ'ব যেতিয়া আমাৰ মনবিলাক পৰিষ্কাৰ হৈ থাকিব যেতিয়া মই নিৰ্দেশৰ কথা ভাবিম মই মহেন্দ্ৰৰ কথা ভাবিম মহেন্দ্ৰে মোৰ কথা ভাবিব আৰু সেইকাৰণে আমি ডেমক্ৰেচি লাইভে এনেকুৱা এটা সংযোগৰ এটা আৰম্ভণি কৰিব বিচাৰিছোঁ।